সোণোৱাল চৰকাৰৰ কাৰ্যকালত এছ আই পৰীক্ষাৰ নিযুক্তিক লৈ পৰীক্ষাক লৈ যথেষ্ট বিতৰ্কৰ সৃষ্টি হৈছিল আৰু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ তৎপৰতাত পৰীক্ষাৰ লগে লগে বাতিল কৰিছিল। সমগ্ৰ বিষয়টোৰ তদন্ত কৰি চাৰ্জশ্বীটো দাখিল কৰা হৈছিল। পৰৱৰ্তী সময়ত পুনৰ চৰকাৰে এছ আই পৰীক্ষাৰ আয়োজন কৰে আৰু সম্পূৰ্ণ নিকা আৰু স্বচ্ছতাৰে এই পৰীক্ষা অনুষ্ঠিত হৈছিল। এই পৰীক্ষাত উত্তীৰ্ণ পৰীক্ষাৰ্থীসকলক প্ৰায় 600 পৰীক্ষাৰ্থীক আজি এছ আই হিচাপে দায়িত্ব দিয়াৰ ইয়াৰ মাজত অতি দৰিদ্ৰ শ্ৰেণীৰ মেধাৱী ছাত্ৰও আছিল। ইয়াৰ বাবে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক আমি ধন্যবাদ জ্ঞাপন কৰিবই লাগিব যে পৰীক্ষা ভালভাৱে তেওঁৰ বিভাগৰ দ্বাৰা আয়োজন কৰা হ'ল। এতিয়া প্ৰশ্ন হ'ল, এছ আই পৰীক্ষাৰ বিতং তথ্য জানিলে আপুনি আচৰিত হ'ব। বিতং তথ্য জানিলোঁ, বিতং তথ্য অনুসৰি মুঠ 597 জনক নিযুক্তি দিয়া হৈছে, আজি দিয়া হৈছে মুখ্যমন্ত্ৰীয়ে দিয়ে। অসমৰ ইতিহাসত প্ৰথমবাৰৰ বাবে একেলগে ইমান আৰক্ষীক নিযুক্তি দিছে। ইয়াৰে 597 জনৰ ভিতৰত 288 জন স্নাতক, ইয়াৰে 277 জন বিজ্ঞান স্নাতক। বিজ্ঞান স্নাতক এটা আৰক্ষী এছ আই হ'ব, আচৰিত নহ'ব, তাৰে 60 জন অভিযন্তা। অভিযন্তা এতিয়া এছ আই হ'বলৈ গৈছে। ইয়াৰে 445 জনে 50 বা 60 নম্বৰ পাইছে। 69% উপ পৰিদৰ্শকৰ বয়স 25 বছৰতকৈ কম, আটাইতকৈ কম বয়সে এছ আইজন হৈছে 22 বছৰ বয়সৰ। আৰু দেখা গৈছে যে ডিমা হাছাও আৰু শদিয়াৰ বাদে আটাইকেইখন জিলাৰ পৰা প্ৰাৰ্থী নিৰ্বাচন কৰা হৈছে। প্ৰাৰ্থী নিৰ্বাচনৰ প্ৰক্ৰিয়াটো স্বাভাৱিকতে নিকা হৈছে বুলি আমি কৈছোঁ। এই প্ৰাৰ্থী নিৰ্বাচনৰ পিছত, নিযুক্তিৰ পিছত আজি মুখ্যমন্ত্ৰী সোণোৱালে কি কৈছিল এবাৰ শুনো আহক। এটা দৃষ্টান্তমূলক মূল্যবোধৰ উদাহৰণ দাঙি ধৰা হ'ল এই নিযুক্তিৰ যোগেদি। কাৰণ এই চাব ইন্সপেক্টৰ নিযুক্তিৰ সন্দৰ্ভত বহু বিতৰ্ক সৃষ্টি হৈছিল, কিন্তু আজি অসম আৰক্ষীৰ তৰফৰ পৰা অসম চৰকাৰ গৃহ বিভাগে গুৱাহাটী ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ লগত মিলিত প্ৰচেষ্টাৰে গোটেই পৰীক্ষাটো নিকা আৰু স্বচ্ছতাৰে পৰিচালনা কৰিলে। আৰু আজি এই নিযুক্তিত আপোনালোকে সকলোৱে দেখিছে, মেধাভিত্তিত দৰিদ্ৰ পৰিয়ালৰ পুত্ৰ কন্যাও আজি নিযুক্তি পাবলৈ সক্ষম হ'ল। গতিকে আজি অসম আৰক্ষীৰ বাবে স্মৰণীয় দিন, এটা মূল্যবোধৰ শক্তিশালী ইতিহাস তেখেতসকলে ৰচনা কৰিলে। আৰু আগন্তুক দিনত এই নৱ নিযুক্তি পোৱা আমাৰ উপ যিসকল পৰিদৰ্শক, তেখেতসকলে য'তেই কাম নকৰক তাতেই তেখেতসকলে মূল্যবোধৰ আধাৰত সমাজখনৰ প্ৰতি নিষ্ঠাৰে সেৱা আগবঢ়াব লাগিব, সততাৰে সেৱা আগবঢ়াব লাগিব। আমি আশা কৰোঁ অসম আৰক্ষীত এনেধৰণৰ শিক্ষিত এছ আই নিযুক্তিৰ পিছত অসম আৰক্ষীৰ যথেষ্ট সংস্কাৰ হ'ব আৰু ন্যায় পাব মানুহে, অতি ভালভাৱে দুৰ্নীতি বন্ধ হ'ব। এনে আশা আমিও লগতে মুখ্যমন্ত্ৰীৰ লগতে কৰিছোঁ।